আজি অপরিবর্তিত হয়ে আছে মঙ্গলের বান পরিস্থিতি। ব্রহ্মপুত্রের জলপৃষ্ঠ বৃদ্ধি হয়ে থাকার প্লাবিত হয়েছে ন ন অঞ্চল। পানির তলত মুয়ামারি, পুঠিমারি আর বন্দিয়া গাঁও পঞ্চায়েত। ঘরের মধ্যস্থলে পানি উঠাত অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে বান পীড়িত লোকের মাজত। ঘর বাড়ি এরি আশ্রয় শিবিরত দিন কটাইছে বন্যাতয়। মঙ্গলের রাজচক্রের অন্তর্গত প্রায় 50 গাঁও বর্তমান বানর কবলত। আজিও অপরিবর্তিত হয়ে আছে দরং জেলার বিভিন্ন প্রান্ত বান পরিস্থিতি। ব্রহ্মপুত্রের জলপৃষ্ঠ বৃদ্ধি পাত নৈ উপনয়সমূহ উপন্দি উঠিছে আর যার বাবে বর্তমান 50 অধিক রাজহ গাঁও পানির তলত। পানিত কক বকাবলগিয়া হয়েছে হাজার হাজার বানাক্রান্ত। আশ্রয় শিবিরত বর্তমান সময় পার করেছে দুর্ভোগিয়া বানাক্রান্ত। মঙ্গলদৈর শেহতীয়া বান পরিস্থিতির বিষয়ে আমাক জানাব আমার সাংবাদিক নবজ্যোতি মহন্ত। মই উপস্থিত আছো মঙ্গলদৈ রাজচক্রের অন্তর্গত মুয়ামারি গাঁওত। আর যেহেতু বানে বিভীষিকার সৃষ্টি করেছে সমগ্র রাজ্যতে আর রাজ্যের লগতে দরং জেলাতো কিন্তু কেবাখনো গাঁও এটা বানর কবলত পড়েছে। আমি উপস্থিত থাকা এই গাঁওখনের দৃশ্য দেখাইছো কি ধরনের মুদচলৈকে পানি উঠিছে। কেমন রমেশে দেখাব এয়া মুদচলৈকে পানি চাং পাতি কিছু খোৱাৰ ব্যবস্থা করেছে দেখাইছো দৃশ্য। কেমন রমেশে দেখাইছে এয়া আমি ভিতরের ফালেও কিছু দেখাম দৃশ্য কি ধরনের মুদচলৈকে পানি উঠিছে। আর মুয়ামারিকে ধরে মঙ্গলদৈ প্রায় 50 অধিক গাঁও বানত ক্ষতিগ্রস্ত হয়েছে আর জেলাখনের 150 গাঁও বানত প্লাবিত হয়েছে। আমি দেখাইছো দৃশ্য কি ধরনের জীবন নির্বাহ করেছে বলে কব লাগবে। আমি আজি এই ধরনের থাকবা লাগাইছি, ইমান বানপানীত ইমান কষ্ট করে আছো, লাল নি পেলায় এটা থাকবারও জায়গা নাই, যেনে তেনে এই পানি ট্যাঙ্কিত আমি আশ্রয় লৈছো। আর আপনার মূল ঘর এই তলত পানির তলত বস্তুবিলাক কিছু পানির তলতে পড়ে আছে আর কিছু হেৰি করছো আর নিছো। আর নিব মানে কি এটা ঘর ভিতর তো ডিঙি সমান লগে পানি, পিছত যেনে তেনে কিবা কষ্ট করে ফুরা পানি এনেকে থাকা আজি 5 দিন হল। হয় সরকারি কোনো খবর সরকার একো খবর সবর লওয়া নাই, একো সাহায্য বা কিবা হেৰি একো দিয়া নাই। অতি ভয়াবহ পরিস্থিতি, বান ক্রমাৎ বৃদ্ধি হয়ে আছে। কিন্তু আমি আটাইতকৈ মানে আমি যদি চাও আমি আগতেও পাইছো এই দরং জেলাখন আটাইতকৈ মহামারী আর গেরিমারী অঞ্চলটো অতি মানে দ জায়গা আর মানে পানি প্রায় বছরে বছরে হয়ে থাকে। গতি এই অঞ্চলের পানি বেশি আর যাওয়া বছর বেলিতক এবার বেশি তার মানে আমি পানি হয় বাড়ি আছে তার মানে অকমান আজি দিনত মানে প্রায় অকমান থিম মারা বলে কৈছে সকল রাইজে, কিন্তু আমিও দেখা পাইছি অকমান থিম আছে। কিন্তু ইয়ারপরা যদি কিছু পরিমাণে আমাক কমি যায় তো মানুষখিন কিছু কিবা রক্ষা পড়ব। কিন্তু পানি প্রায় 1 সপ্তাহ 10 দিন এতে পানি আহিব না, আসলে এইবিল মানুষ থাকি পড়া নাই। এইবিল মানুষ আসলে ওখ ওখ জায়গাবিলাক মানে আশ্রয় লৈছে আর গরু ছাগলী সম্পূর্ণভাবে মানে আঁতর নিবলগে হয়েছে আর কিন্তু কোনো পরিবেশে নাই তার মানে এই 10 দিনলৈকে এই থাকার পরিবেশে নহব তার মানে। শ ঘর ইতিমধ্যে মুদচলৈকে পানি উঠিছে, যার কারণে আশ্রয় শিবিরত ওখ স্থানলৈকে লোকসকল যাবলগা অবস্থা সৃষ্টি হয়েছে। আর এনেদরে এতিয়া উজনির পর নামনিলৈকে প্রলয়ঙ্কারী বানর সংহার। ব্রহ্মপুত্রের বলিয়া বানে শ বিঘা কৃষিভূমির বিধ্বস্ত করিলে ক্ষুদ্র চাহ বাগিচা। বানর কবলত শোণিতপুরের গরুদুবার ক্ষুদ্র চাহ খেতিয়কর চাহ বাগিচা। করোনা লকডাউনের পিছতে বানে কঁকাল ভাঙিলে ক্ষুদ্র চাহ খেতিয়কর। ব্রহ্মপুত্রের বাঢ়নি পানীত বুর গেছে অঞ্চলটির চাহ খেতি সমূহ। বহু বিঘা মাটির চাহ গছ এতিয়া পানির তলত। বিগত কেবাদিন ধরে এই অবস্থা অব্যাহত আছে। উল্লেখযোগ্য যে অঞ্চলটির বহু নিবনুয়া যুবকে ক্ষুদ্র চাহ বাগিচা খুলি চাহপাতর খেতি করে স্বনিয়োজনের বাট মুকলি করেছিল। কিন্তু এইবার করোনা ভাইরাসে ক্ষুদ্র চাহ খেতিয়ক সকলক বৃহৎ লোকসানের সম্মুখীন করালে আর ইয়ার পাছতেই ভূতর উপর দানপরাধী ব্রহ্মপুত্রের বলিয়া বানে গরুদুবার ক্ষুদ্র চাহ খেতিয়ক সকলের সপন যেন থান বান করলে। শোণিতপুর জেলার ঠেলামরা রাজচক্রের অন্তর্গত গরুদুবাত ব্রহ্মপুত্রের বাঢ়নি পানিয়ে চাহ বাগিচা সমূহ তস নস করাত একাংশ ক্ষুদ্র চাহ খেতিয়কে এতিয়া মূরে কপালে হাত দিবলগিয়া হয়েছে। সরকার প্রশাসনের ইয়ার ক্ষুদ্র চাহ খেতিয়ক সকলে ক্ষতিপূরণ বিচারি আহ্বান জানাইছে, কারণ ঋণ আদি লৈ চাহ খেতি করে বানে সমলি চাহ খেতি নষ্ট করাত বৃহৎ লোকসানের সম্মুখীন হয়েছে খেতিয়ক সকল। এই সন্দর্ভত আগবাইছো আমার সাংবাদিক হরেণ ভূমিজর এক রিপোর্ট। হয়, শোণিতপুর জেলার ঠেলামরা রাজচক্রের অন্তর্গত গরুডুবা ভরাশিঙরি অঞ্চলত কেবাশ বিঘা মাটির যে চাহ বাগান, সেই চাহ বাগান সম্পূর্ণরূপে ব্রহ্মপুত্রের বাঢ়নি পানিয়ে প্লাবিত করেছে।
পানীৰ তলত আছে কেইবাখনো ক্ষুদ্ৰ চাহ বাগিচা। ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কৰা যি চাহ খেতি চাহ বাগান সেয়া এতিয়া সম্পূৰ্ণৰূপে বানে ক্ষতি কৰিছে, পানীৰ তলত আছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত গৰুডোবাৰ ভৰাশিঙৰি অঞ্চলত। মই পোনে পোনে সেই দৃশ্য দেখাম, মোৰ সহযোগীয়ে দেখুৱাব এই দৃশ্য। এই চাওক, আচলতে এয়া চাহ বাগিচাৰ দৃশ্য। এনেধৰণে প্ৰায় ডুব গৈছে এই চাহ বাগানসমূহ আমি দেখুৱাই আছোঁ। এয়া ক্ষুদ্ৰ চাহ বাগিচা। এই অঞ্চলটোত আচলতে প্ৰায় লোকে আচলতে এনেধৰণে ক্ষুদ্ৰ চাহ খেতি কৰি তেওঁলোকে জীৱন জীৱিকা চলাই আছে। বহু লোকে আচলতে এই ক্ষুদ্ৰ চাহ খেতিৰ লগত জড়িত অঞ্চলটোৰ, এই অঞ্চলটোৰ এক অৰ্থনৈতিক দিশো আচলতে জড়িত হৈ আছে এই ক্ষুদ্ৰ চাহ খেতিৰ সৈতে। আমি কথা পাতিম ইয়াৰ স্থানীয় এগৰাকী যুৱকৰ সৈতে। হয়, এয়া খনপুৰ জিলা বৰচলা সমষ্টিৰ অন্তৰ্গত ভৰাশিঙৰ গৰুডোবা গাঁও। আৰু এই বৰ্তমান যিটো বানে সমগ্ৰ এই অঞ্চলত এটা হাহাকাৰ পৰিৱেশ সৃষ্টি কৰিছে। কিয়নো ক'ব লাগিব, বৰ্তমান এই অঞ্চলৰ মানুহবিলাক সকলো খেতিৰ ওপৰত নিৰ্ভৰশীল। যিহেতু ইয়াত ধান খেতি, মাৰবাট খেতি, লগতে আপুনি চালে চাহপাত সম্পূৰ্ণ এতিয়া পানীৰ তলত। এই অঞ্চলৰ ৰাইজে, এই অঞ্চলৰ লোকে ঋণ ধাৰ কৰি যিটো খেতি কৰিছিলে চাহ খেতি, বৰ্তমান যাতে সম্পূৰ্ণ নষ্ট হৈছে পানীৰ তলত। হয়তো আৰু দুই চাৰিদিন যদি পানী এনেকৈ থাকে তেন্তে এই চাহবিলাক সম্পূৰ্ণ মৰি যাব। আৰু লাখ লাখ টকা তেওঁলোকে ঋণ লৈ যিটো খেতি কৰিছিলে খেতি এতিয়া চাবলৈ গ'লে তেওঁলোকৰ যথেষ্ট লোকচানৰ সন্মুখীন হৈছে। আৰু বিগত দিনত চৰকাৰৰ ফালৰ পৰা কোনো তেনেকুৱা সুবিধা পোৱা নাই এই অঞ্চলৰ ৰাইজে বা এইসকল খেতিয়কে। মই অনুৰোধ জনাওঁ আপোনাৰ চেনেলৰ যোগেদি চৰকাৰে এই অঞ্চলৰ লোকসকলক, যিসকল কৃষিৰ লগত জড়িত, ধান খেতি হওক, মৰাপাট খেতি, মাকৈ খেতি বা চাহপাত খেতি হওক, তেওঁলোকৰ যিটো ক্ষতি হৈছে তেওঁলোকক চৰকাৰে যাতে পূৰণ কৰে, মই সেইটো আহ্বান জনাইছোঁ। হয়, নিশ্চয়কৈ আমি, এয়া হৈছে স্থানীয় লোকৰ মন্তব্য। কাৰণ এনেধৰণে আচলতে ব্ৰহ্মপুত্ৰৰ বলিয়া বানে এই অঞ্চলটোৰ কেইবাখনো আচলতে ক্ষুদ্ৰ চাহ বাগিচা এনেধৰণে সম্পূৰ্ণৰূপে পানীৰ তলত পৰিছে, যাক লৈ এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মাজত যথেষ্ট হাহাকাৰৰ সৃষ্টি হৈছে। কাৰণ ঋণ ধাৰ লৈ তেখেতসকলে এনেধৰণে চাহ খেতি কৰি এতিয়া পানীৰ তলত ডুব যোৱাত চাহ বাগিচাসমূহ তেওঁলোকে মূৰে কপালে হাত দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। কৰোণা টংকৰ মাজতে পানীৰ সমস্যাই জীয়াটো ভুগাইছে যোৰহাট নগৰবাসীক। যোৰহাট পৌৰসভাই যোগান ধৰা দুৰ্গন্ধযুক্ত লেতেৰা পানীয়ে বৰ্তমান অসহায় অৱস্থাত পেলাইছে নগৰখনৰ উপভোক্তাসকলক। যি সময়ত চৰকাৰে সঘনাই হাত ধুই পৰিষ্কাৰ হৈ থাকিবলৈ কৈছে, সেই সময়তেই যোৰহাট নগৰৰ একাংশ বাসগৃহলৈ পৌৰসভাৰ পৰা যোগান ধৰা পানী ব্যৱহাৰ কৰিলে বেমাৰত ভোগাটো নিশ্চিত। উপায়হীন হৈ যোৰহাট নগৰৰ ফাঁচিয়ালি অঞ্চলৰ একাংশ বাসিন্দাই ব্যৱহাৰ কৰিবলগীয়া হৈছে এই লেতেৰা দুৰ্গন্ধযুক্ত পানী। যোৰহাট নগৰৰ এই অঞ্চলসমূহলৈ গড়মূৰৰ ভোগদৈ নৈৰ কাষত থকা যোৰহাট পৌৰসভাৰ পানী যোগান প্ৰকল্পৰ পৰা পানী যোগান ধৰা হয়। স্থানীয় লোকসকলে জনোৱা মতে, বিগত প্ৰায় এবছৰ ধৰি পৌৰসভাই নৰ্দমাৰ পানী সদৃশ অতি লেতেৰা দুৰ্গন্ধযুক্ত পানী যোগান ধৰি আহিছে। পানীত বহু পোকে কিল কিলাই থকাও দেখিবলৈ পোৱা হৈছে বুলি জানিবলৈ দিয়ে স্থানীয় লোকসকলে। এই পানী ব্যৱহাৰ কৰি বেমাৰতো ভুগিছে একাংশ লোকে। বিভাগীয় কৰ্তৃপক্ষক কেইবাবাৰো অভিযোগ দিয়াৰ পাছতো কিন্তু এই পৰ্যন্ত কোনো সুফল লাভ কৰা নাই এইসকল লোকে। আৰু এই মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে আৰু এই পানী ব্যৱহাৰ কৰিবলগীয়া হৈছে উপায়ন্তৰ হৈ এইসকল লোকে। সম্পূৰ্ণ দুৰ্গন্ধযুক্ত পানী আৰু এই পানী তেওঁলোকে দৈনন্দিন কামত ব্যৱহাৰ কৰিবলগীয়া হৈছে, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা হোৱা নাই। পানীৰ সমস্যাই জীয়াটো ভুগাইছে যোৰহাট নগৰবাসীক। যোৰহাট পৌৰসভাই যোগান ধৰিছে অতি দুৰ্গন্ধযুক্ত লেতেৰা পানী আৰু এই কদৰ্যময় পানী ব্যৱহাৰ কৰিবলগীয়া হৈছে নগৰখনৰ উপভোক্তাসকলে। কৰোণা ভাইৰাছৰ বিভীষিকাৰ পৰা ৰক্ষা পাবলৈ সঘনাই হাত ধুই পৰিষ্কাৰ হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে। আৰু তেনে সময়তেই যোৰহাট নগৰৰ একাংশ বাসগৃহলৈ পৌৰসভাই যোগান ধৰিছে এই অতি লেতেৰা পানী। আৰু যি অতি লেতেৰা পানী বৰ্তমান ব্যৱহাৰ কৰাৰ ফলত বিভিন্ন ৰোগত আক্ৰান্ত হ'বলগীয়া হৈছে বহু লোক। উপায়হীন হৈ যোৰহাট নগৰৰ ফাঁচিয়ালি অঞ্চলৰ একাংশ বাসিন্দাই ব্যৱহাৰ কৰিবলগীয়া হৈছে এই লেতেৰা দুৰ্গন্ধযুক্ত পানী। ৰাতিপুৱা সময়ত খুব কোলা, একেবাৰে কোলা, নলা পানী ওলাই আহে ৰাতিপুৱা। তাৰপৰা অকণমান ভাল হয়, তাৰপিছত আকৌ অলপ আকৌ লেতেৰা আহে। আকৌ গোন্ধ পানী কমপ্লেইন দিছোঁ বোলে, এবাৰ ঠিকা হৈছে, ঠিকাত বোলে পইচাটো বোলে আমাৰ হেৰি হোৱা নাইকে, লছ হৈছে কণ্ট্ৰেক্টাৰ কাম কৰিবৰ কাৰণে, সেইকাৰণে কামটো বন্ধ হৈ আছে। পানীটো এনেকুৱা আহে, ৰাতিপুৱা অলপ ভাল আহে,
ৰাতিপুৱা সময়ত ভাল আহে এনেকুৱা আহে আমি ফিটকাৰি হেৰি ঘূৰাই মেলি তাৰপৰা পানীটো বহি যায় তাৰপিছত এনেকৈ কুলা পানীয়ে আমি খুৱাই আছো আমাৰ কেঁচুৱা পেটৰ বিষো হৈ গৈছে আমি বহুত ডক্টৰ দেখালোঁ তাৰপিছত ডক্টৰ দেখাৰ পিছত ডক্টৰে ক'লে পানীৰ প্ৰব্লেমৰ কাৰণে কেঁচুৱাৰ বেমাৰ হৈছে আমাৰ পেটৰ বিষ বহুত বেমাৰ হৈ আছে এইটো পানীৰ কাৰণে মার্কেট কেপৰ ফালৰ পৰা দেশৰ সৰ্ববৃহৎ কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ এ জি এম অৰ্থাৎ এনুৱেল জেনেৰেল মিটিঙত কোম্পানীৰ মেগা ফিচাৰ প্লেনৰ কথা ঘোষণা হ'ব পাৰে চি এন বি চি আৱাজৰ সৈতে ইয়াত ৰিলায়েন্স জিঅ'ৰ চুক্তি আৰু সময়ৰ পূৰ্বেই ঋণমুক্ত হোৱাক লৈ চৰ্চা হ'ব পাৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ চেয়াৰমেন মুকেশ আম্বানীয়ে ফেচবুকৰ দৰে টেক দিগ্গজৰ সৈতে অংশীদাৰিত্ব লাভ সন্দৰ্ভত ঘোষণা কৰিব পাৰে অনুমান কৰা হৈছে যে আম্বানীয়ে শ্বেয়াৰধাৰকসকলৰ সন্মুখত নিজৰ মুখ্য কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজত গ্ৰহণ কৰিবলগীয়া কেতবোৰ ডাঙৰ আঁচনি সন্দৰ্ভতো শ্বেয়াৰধাৰকসকলক তথ্য প্ৰদান কৰিব ৰিটেইল বিজনেছৰ গ্ৰ'থ প্লেন এই বৈঠকত কোম্পানীৰ ৰিটেইল বিজনেছৰ গ্ৰ'থত ফ'কাছ থাকিব পাৰে মৰ্গান ষ্টেনলীৰ মতে আজি এ জি এমত ইনভিট আৰু অ' টু চি বিজনেছত অংশীদাৰিত্ব বিক্ৰীৰ তথ্য প্ৰদান কৰা হ'ব উল্লেখযোগ্য যে 12 আগষ্ট 2019 কোম্পানীৰ বিগত এ জি এমত কোম্পানীৰ টেকনলজি ব্যৱসায় 2021 চনলৈকে কোম্পানীক সম্পূৰ্ণৰূপে ঋণমুক্ত কৰাৰ পৰিকল্পনা সন্দৰ্ভত ঘোষণা কৰা হৈছে মার্কেট কেপৰ ফালৰ পৰা দেশৰ সৰ্ববৃহৎ কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ এ জি এম অৰ্থাৎ এনুৱেল জেনেৰেল মিটিঙত কোম্পানীৰ মেগা ফিচাৰ প্লেনৰ ঘোষণা হ'ব পাৰে চি এন বি চি আৱাজৰ সৈতে ইয়াত ৰিলায়েন্স জিঅ'ৰ চুক্তি আৰু সময়ৰ পূৰ্বে ঋণমুক্ত হোৱাক লৈ চৰ্চা হ'ব পাৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ চেয়াৰমেন মুকেশ আম্বানীয়ে ফেচবুকৰ দৰে টেক দিগ্গজৰ সৈতে অংশীদাৰিত্ব লাভৰ সন্দৰ্ভত ঘোষণা কৰিব পাৰে অনুমান কৰা হৈছে যে আম্বানীয়ে শ্বেয়াৰধাৰকসকলৰ সন্মুখত নিজৰ মুখ্য কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজত গ্ৰহণ কৰিবলগীয়া কেতবোৰ ডাঙৰ আঁচনি সন্দৰ্ভতো শ্বেয়াৰধাৰকসকলক তথ্য প্ৰদান কৰিব ৰিটেইল বিজনেছৰ গ্ৰ'থ প্লেন এই বৈঠকত কোম্পানীৰ ৰিটেইল বিজনেছৰ গ্ৰ'থত ফ'কাছ থাকিব মৰ্গান ষ্টেনলীৰ মতে আজি এ জি এমত ইনভিট আৰু অ' টু চি বিজনেছত অংশীদাৰিত্ব বিক্ৰীৰ তথ্য প্ৰদান কৰা হ'ব উল্লেখযোগ্য যে 12 আগষ্ট 2019 কোম্পানীৰ বিগত এ জি এমত টেকনলজি ব্যৱসায় 2021 চনলৈকে কোম্পানীক সম্পূৰ্ণৰূপে ঋণমুক্ত কৰাৰ পৰিকল্পনা সন্দৰ্ভত ঘোষণা কৰা হৈছে ভিডিঅ' কনফাৰেন্সিঙেৰে হ'ব আজি এই সভা 2 বজাত ভিডিঅ' কনফাৰেন্সিঙৰ পৰা এই সভা আয়োজন কৰা হ'ব এ জি এম স্পীচ দিব আজি এ জি এমত ভাষণ প্ৰদান কৰিব মুকেশ আম্বানীয়ে প্ৰায় 500 ঠাইৰ পৰা অংশগ্ৰহণ কৰিব এই সভাত শ্বেয়াৰ হোল্ডাৰসকলে 43 সংখ্যক এ জি এম অৰ্থাৎ এনুৱেল জেনেৰেল মিটিং ৰিলায়েন্সৰ 2021 চনলৈ দেশৰ সৰ্ববৃহৎ কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ 43 সংখ্যক এ জি এম য'ত ভাষণ প্ৰদান কৰিব চেয়াৰমেন মুকেশ আম্বানীয়ে ভিডিঅ' কনফাৰেন্সিঙেৰে হ'ব এই সভা আমি জনাইছোঁ 500 ঠাইৰ পৰা অংশ ল'ব প্ৰায় 1 লাখ শ্বেয়াৰ হোল্ডাৰে উজনিৰ পৰা নামনি সকলোতে এতিয়া বানৰ সংহাৰী ৰূপ বানত বুৰ গৈছে মহানগৰীৰ নুনমাটিৰ চুনচালি অঞ্চল শতাধিক পৰিয়ালৰ মাজত এতিয়া পানীত হাঁহ নচৰা অৱস্থা ঘৰ দুৱাৰ সকলো পানীত বুৰ যোৱাত ৰাজপথত আশ্ৰয় লৈছে মানুহৰ লগতে পোহনীয়া জীৱ জন্তুৱে বানৰ ফলত কৃষিজীৱী লোকৰ মাজত দেখা দিছে তীব্ৰ খাদ্য সংকটে নুনমাটিৰ চুনচালিৰ এই বান পৰিস্থিতি সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক অজয় বৰ্মনৰ এক ৰিপৰ্ট মানে 28 না 25টা জিলা এটা বানপানী ডুবি গৈছে ইফালে আমাৰ কৰোণাৰ এটা আক্ৰান্তটো চলি আছে তাৰে মাজত বানপানীৰ এটা ডাঙৰ এটা সৃষ্টি এটা হেৰি হৈছে সঁচাকৈ ভয় লাগে এতিয়া এতিয়া চাওক এতিয়া আমাৰ এইখিনি চুনচালি অঞ্চলত প্ৰায় 50-60 ঘৰ মানুহ আছে সিহঁতৰ মানে
সিহঁতৰ এটাই সিহঁতৰ জীৱিকা আছে গৰুৰ খাটাল, সেই খাটালেৰে গাখীৰ হয়, গাখীৰ ইনকাম কৰি পেলাই সিহঁতে খায়। তাৰে মাজত লকডাউন চলি আছে আৰু তাৰে মাজত আপোনাৰ বানপানী এনেকুৱা হেৰি কৰিছে, সৃষ্টি কৰি দিলে যে সিহঁতৰ এতিয়া ইমান দিগদাৰ হৈছে কি সিহঁতৰ খাবলৈ একো নাই। মানুহবিলাকে থাকি আছে, গৰু খুলি পেলাই খাটালৰ পৰা মেইন ৰাস্তাত দিছে, ওখ ঠাইত জেগাত ৰাখিছে য'ত গৰুটো কষ্টটো হ'ব নালাগে। তাৰে মাজত কিন্তু গৰুৰ কষ্টটো নহ'ব, কিন্তু চাৰা ক'ত পৰা আনিব। কামপুৰত বান বিভীষিকা, চৌদিশে কেৱল পানী মাথো পানী। কপিলী নৈৰ মথাউৰিৰ ওপৰেৰে পানী বাগৰি কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত কাকতি গাঁও, গুইমাৰী, ধেমাজি গাঁও, কুঁৱৰী আদি আদৰ্শ গাঁৱকে ধৰি প্ৰায় 30খনৰো অধিক গাঁও বৰ্তমান প্লাৱিত হৈছে। পশুধন মানুহ সকলোৰে এতিয়া না জল না ফল অৱস্থা। ঘৰৰ ভিতৰত একাঁঠো পৰ্যন্ত পানী হোৱাত মথাউৰিতেই আশ্ৰয় ল'বলগীয়া হৈছে বন্যাৰ তয়। ইফালে ঠাইৰ অভাৱত মথাউৰিতেই পাতিবলগীয়া হৈছে মৃতকৰ আদ্য শ্ৰাদ্ধ। আনহাতে বিশুদ্ধ খোৱা পানী আৰু খাদ্য সংকটত হাহাকাৰ কৰিবলগীয়া হৈছে বান আক্ৰান্ত লোকে। ইমানৰ পাছতো খবৰ ল'বলৈ আহৰি নাই প্ৰশাসন তথা জনপ্ৰতিনিধিৰ। এতিয়া বৰ্তমান য'ত আমি উপস্থিত হৈ আছোঁ, এই মথাউৰিটো যদি গপছ কেম্প আমাক বনাই দিলেহেঁতেন চৰকাৰে, এই মথাউৰিটোৰ ওপৰতে হয়তো আমি এনেকৈয়ে জীয়াই থাকিব পাৰিলোহেঁতেন। আৰু এতিয়া যিকণ জেগাত আমি জীয়াই আছোঁ বা খাৰা হৈ আছোঁ, সেইকণ জেগা বাহিৰে আমাৰ এই গাঁওখনৰ ভিতৰত মথাউৰি আৰু ক'তো ওলাই থকা নাই। ভাত বনাবলৈ জেগা নাই, আমাৰ গেছ নাই, যেনে ধৰি লওক বহুত অসুবিধা। খৰি আনিবলৈও ধৰি লওক পানীত যাব লাগিব, ক'ৰ পৰা খৰি কাটিম। এতিয়া ৰাতিপুৱাৰ পৰা আমি এইটো খোৱা বোৱাই কৰা নাই। কোনোবা খবৰ ল'ব আহিছে নেকি? কোনো খবৰ ল'ব নাই, কোনো বিধায়ক বা কোনো ছাইড মেম্বাৰ বা কাউঞ্চিলাৰ কোনো আজিলৈকে আমাৰ খবৰ লোৱা নাই। ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ। ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 18,661গৰাকীলৈ বৃদ্ধি পালে। মঙলবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 859গৰাকী লোক। ইয়াৰে গুৱাহাটীত 627গৰাকী আক্ৰান্ত হৈছে কোভিড-19ত। মহানগৰীত দ্ৰুত গতিত বৃদ্ধি পাইছে গণ সংক্ৰমণ। মহানগৰীত এই পৰ্যন্ত 7,728গৰাকী আক্ৰান্ত হৈছে কোভিড-19ত। ৰাজ্যত এই পৰ্যন্ত 46গৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে। সুস্থ হৈ ঘৰলৈ উভতিছে 12,173গৰাকী। এতিয়াও চিকিৎসাধীন হৈ আছে 6,444গৰাকী ৰোগী। আৰু ব্ৰেকিং নিউজ, ৰাজ্যত পুনৰ দুগৰাকী কোভিড ৰোগীৰ মৃত্যুৰ খবৰ। লামডিঙত প্ৰথমজন কৰোণা আক্ৰান্তৰ মৃত্যু। মৃত ব্যক্তিগৰাকী ৰেল কৰ্মচাৰী অমল শইকীয়া। লামডিং ৰেলৱে চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় শইকীয়াৰ। দীৰ্ঘদিনৰে পৰা বৃক্ক ৰোগতো আক্ৰান্ত হৈ আছিল শইকীয়া। উত্তৰ গুৱাহাটীতো কোভিড ৰোগীৰ মৃত্যু। কৰোণাক্ৰান্ত GNRCৰ ৰিচেপশ্যনিষ্টৰ মৃত্যু হয়। মৃত মহিলাগৰাকী কাটিং পাহাৰৰ হীৰা দেৱী। বৰিপাৰা কোভিড হাস্পতালত চিকিৎসাধীন হৈ আছিল মহিলাগৰাকী। চিকিৎসাধীন অৱস্থাতে মহিলাগৰাকীৰ মৃত্যু হয়। সম্প্ৰতি GMCHৰ মৰ্গত ৰখা হৈছে মহিলাগৰাকীৰ মৃতদেহ। অৱশেষত নিৰ্বাপন হোৱাৰ পথত বাগজান তৈলক্ষেত্ৰৰ জুই। প্ৰায় এমাহৰ পিছত তেলখাদৰ জুই নিৰ্বাপনৰ দিশে আগবাঢ়িছে। বাগজান তেলখাদত আজি কৰা হ'ব চূড়ান্ত কেপিং। বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপনৰ অভিযানত সহযোগিতা আগবঢ়াইছে ভাৰতীয় সেনাই। তেলখাদৰ আৱৰ্জনা আঁতৰোৱাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। আমি জনাইছোঁ এই মুহূৰ্তৰ এটি গুৰুত্বপূৰ্ণ খবৰ। অৱশেষত নিৰ্বাপন হোৱাৰ পথত বাগজান তৈলক্ষেত্ৰৰ জুই। প্ৰায় এমাহৰ অন্তত তেলখাদৰ জুই নিৰ্বাপনৰ দিশে আগবাঢ়িছে। বাগজান তেলখাদত আজি হ'ব চূড়ান্ত কেপিং। বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপন অভিযানত সহযোগিতা আগবঢ়াইছে ভাৰতীয় সেনাই। তেলখাদৰ আৱৰ্জনা আঁতৰোৱাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। ৰঙিয়াত আজিও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। গড়ভিতৰ বালাগাঁৱত আশ্ৰয় শিবিৰত বান আক্ৰান্তৰ দুৰ্দশা। কদৰ্যময় পৰিৱেশৰ মাজত থাকিবলৈ বাধ্য হৈছে বান আক্ৰান্ত। বোকা পানীৰে ভৰি পৰিছে আশ্ৰয় শিবিৰৰ চৌহদ। ফলত আলৈ আথানি নোহোৱা হৈছে আশ্ৰয় শিবিৰত থকা বৃদ্ধসকলৰ। আশ্ৰয় শিবিৰত নাই পৰ্যাপ্ত সুবিধা। যোগান ধৰা হোৱা নাই পোহৰৰ ব্যৱস্থা, যাৰ বাবে অন্ধকাৰৰ মাজতে দিন কটাবলগীয়া হৈছে শিশুৰ পৰা বৃদ্ধলৈ। আশ্ৰয় শিবিৰত থকা লোকসকলক পৰ্যাপ্ত সুবিধা প্ৰদান কৰিবলৈ প্ৰশাসন তথা চৰকাৰৰ ওচৰত কাতৰ আহ্বান জনাইছে বন্যাৰ তল। ছাগলী মানে ইত্যাদি মহ জুই যি আছে তাত এতিয়া আমি গৰু এতিয়া মৰবো আৰু এনেকুৱা অৱস্থাত পৰিছোঁ আৰু। কি কোৱাইছে সেইবিলাক এতিয়া ৰাস্তাত আমি পলাস মাটি দৰাক দিছোঁ, এইবিলাক খাই বেমাৰ লাগি আৰম্ভ হৈছে। কিন্তু আমি কিবা কিবিকৈ এতিয়া চলাই আছোঁ আৰু কি কৰিম আৰু, উপায়টো নাই, আমি যাবই নোৱাৰোঁ ক'তো।
পোহৰৰ ব্যৱস্থা আছে না? পোহৰৰ ব্যৱস্থাটো আমি আজি দুই দিন হল ভালকৈ পোৱা নাই, আগতে কেৰাচিনো এনেকে নাপাওঁ বা ফেৰেজো আমি পৰি পেলাই বহুত ক্ষতি হৈ গৈছে, আমাৰ উপায় নাই। এই ঘৰত কেইবাদিন ধৰি শিবিৰত মানুহখিনি আশ্ৰয় কৰি আছে, কৰি থকাৰ ফলত দুদিনমান লাইন আছিল, এতিয়া লাইন নাই, অন্ধকাৰ পৰিৱেশত বাস কৰি আছে। মহকুমা প্ৰশাসন বা চৰকাৰক এই আহ্বান জনাওঁ যে অতি শীঘ্ৰে এইখিনি যাতে ব্যৱস্থা কৰি দিয়ে। মোকো হ'ব যাব নোৱাৰো, চকু মনিব নোৱাৰো, ঠেঙাও গুলিব নোৱাৰো, ঠেঙাখন ভাঙা, সহায় বোকা সহায় বোকা পোহৰ নাই, এনাম অসুবিধাতে পৰি আছো স্কুলখনত। ঘৰৰ অসুবিধা দেখি আহি স্কুল গালো, স্কুলখনতো অসুবিধা। আৰু এনেদৰে উজনিৰ পৰা নামনিলৈ বানৰ প্ৰলয়ংকাৰী ৰূপ অব্যাহত। ব্ৰহ্মপুত্ৰৰ বলিয়া বানে শ শ বিঘা কৃষিভূমিৰ লগতে বিধ্বস্ত কৰিলে ক্ষুদ্ৰ চাহ বাগিচা। বানৰ কবলত শোণিতপুৰৰ গৰুডোবাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহ বাগিচা। কৰোণা লকডাউনৰ পিছতেই বানে কঁকাল ভাঙিলে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ। ব্ৰহ্মপুত্ৰৰ বান্ধনী পানীত বৈ গৈছে অঞ্চলটোৰ চাহ খেতিসমূহ। বহু বিঘা মাটিৰ চাহ গছ এতিয়া পানীৰ তলত। উল্লেখযোগ্য যে অঞ্চলটোৰ বহু নিবনুৱা যুৱকে ক্ষুদ্ৰ চাহ বাগিচা খুলি চাহপাতৰ খেতি কৰি স্বনিয়োজনৰ বাট মুকলি কৰিছিল, কিন্তু এইবাৰ কৰোণা ভাইৰাছে ক্ষুদ্ৰ চাহ খেতিয়কসকলক বৃহৎ লোকচানৰ সন্মুখীন কৰালে। ইয়াৰ পাছতেই ভোটৰ ওপৰত দানৱ পৰা দি ব্ৰহ্মপুত্ৰৰ বলিয়া বানে গৰুডোবাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ সপোন যেন ফাং বান কৰিলে। শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজহচক্ৰৰ অন্তৰ্গত গৰুডোবাত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে চাহ বাগিচাসমূহ তচনচ কৰাত একাংশ ক্ষুদ্ৰ চাহ খেতিয়কে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে। আমি পুনৰ আগবঢ়াইছো আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট। শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজহচক্ৰৰ অন্তৰ্গত গৰুডোবা ভৰাশিঙৰি অঞ্চলত কেইবাশ বিঘা মাটিৰ যি চাহ বাগান, সেই চাহ বাগান সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে। পানীৰ তলত আছে কেইবাখনো ক্ষুদ্ৰ চাহ বাগিচা। ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কৰা যি চাহ খেতি, চাহ বাগান, সেয়া এতিয়া সম্পূৰ্ণৰূপে বানে ক্ষতি কৰিছে, পানীৰ তলত আছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ ঠেলামৰা ৰাজহচক্ৰৰ অন্তৰ্গত গৰুডোবাৰ ভৰাশিঙৰি অঞ্চলত। মই পোনে পোনে সেই দৃশ্য দেখাম, মোৰ সহযোগীয়ে দেখুৱাব এই দৃশ্য। এই চাওক, আচলতে এয়া চাহ বাগিচাৰ দৃশ্য। এনেধৰণে প্ৰায় ডুব গৈছে এই চাহ বাগানসমূহ আমি দেখুৱাই আছোঁ। এয়া ক্ষুদ্ৰ চাহ বাগিচা। এই অঞ্চলটোত আচলতে প্ৰায় লোকে আচলতে এনেধৰণে ক্ষুদ্ৰ চাহ খেতি কৰি তেওঁলোকে জীৱন জীৱিকা চলাই আছে। বহু লোকে আচলতে এই ক্ষুদ্ৰ চাহ খেতিৰ লগত জড়িত অঞ্চলটোৰ, এই অঞ্চলটোৰ এক অৰ্থনৈতিক দিশো আচলতে জড়িত হৈ আছে এই ক্ষুদ্ৰ চাহ খেতিৰ সৈতে। আমি কথা পাতিম ইয়াৰে স্থানীয় এগৰাকী যুৱকৰ সৈতে। হয়, এয়া শোণিতপুৰ জিলা বৰচলা সমষ্টিৰ অন্তৰ্গত ভৰাশিঙৰ গৰুডোবা গাঁও। আৰু এই বৰ্তমান যিটো বানে সমগ্ৰ এই অঞ্চলত এটা হাহাকাৰ পৰিৱেশ সৃষ্টি কৰিছে। কিয়নো ক'ব লাগিব, বৰ্তমান এই অঞ্চলৰ মানুহবিলাক সকলো খেতিৰ ওপৰত নিৰ্ভৰশীল, যিহেতু ইয়াত ধান খেতি, মাৰবাৰ খেতি, লগতে আপুনি চালে চাহপাত সম্পূৰ্ণ এতিয়া পানীৰ তলত। এই অঞ্চলৰ ৰাইজে, এই অঞ্চলৰ লোকে ঋণ ধাৰ কৰি যিটো খেতি কৰিছিলে চাহ খেতি, বৰ্তমান যাতে সম্পূৰ্ণ নষ্ট হৈছে পানীৰ তলত। হয়তো আৰু দুই চাৰিদিন যদি পানী এনেকৈ থাকে তেন্তে এই চাহবিলাক সম্পূৰ্ণ মৰি যাব। আৰু লাখ লাখ টকা তেওঁলোকে ঋণ লৈ যিটো খেতি কৰিছিলে, খেতি এতিয়া চাবলৈ গ'লে তেওঁলোকৰ যথেষ্ট লোকচানৰ সন্মুখীন হৈছে। আৰু বিগত দিনত চৰকাৰৰ ফালৰ পৰা কোনো তেনেকুৱা সুবিধা পোৱা নাই এই অঞ্চলৰ ৰাইজে বা এইসকল খেতিয়কে। মই অনুৰোধ জনাওঁ আপোনাৰ চিহ্নৰ যোগেদি চৰকাৰে এই অঞ্চলৰ লোকসকলক, যিসকল কৃষিৰ লগত জড়িত, ধান খেতি হওক, মৰাপাট খেতি, মাকৈ খেতি বা চাহপাত খেতি হওক, তেওঁলোকৰ যিটো ক্ষতি হৈছে তেওঁলোকক চৰকাৰে যাতে পূৰণ কৰে, মই সেইটো আহ্বান জনাইছোঁ। হয়, নিশ্চয়কৈ আমি, এয়া হৈছে স্থানীয় লোকৰ মন্তব্য। কাৰণ এনেধৰণে আচলতে ব্ৰহ্মপুত্ৰৰ বলিয়া বানে এই অঞ্চলটোৰ কেইবাখনো আচলতে ক্ষুদ্ৰ চাহ বাগিচা এনেধৰণে সম্পূৰ্ণৰূপে পানীৰ তলত পৰিছে, যাক লৈ এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মাজত যথেষ্ট হাহাকাৰৰ সৃষ্টি হৈছে। কাৰণ ঋণ ধাৰ লৈ তেখেতসকলে এনেধৰণে চাহ খেতি কৰি এতিয়া পানীৰ তলত ডুব যোৱাত চাহ বাগিচাসমূহ তেওঁলোকে মূৰে কপালে হাত দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। সমগ্ৰ ৰাজ্যৰ লগতে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে জাগীৰোডত। মায়ং ৰাজহচক্ৰৰ অধীনৰ প্ৰায় শতাধিক গাঁও এতিয়া বানৰ কবলত। প্ৰতিটো পৰিয়ালৰ বাসগৃহত এতিয়া একাঠু পানী। বানত বৈ গৈছে ঝাৰগাঁও মায়ং পবিতৰা সংযোগী পথ। পথৰ ওপৰেৰে বাগৰিছে পানী, যাৰ ফলত বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। উপায়ন্তৰ হৈ বিপদ সংকুলভাৱে যাতায়াত অব্যাহত ৰাখিছে একাংশ লোকে। ইফালে এশিঙীয়া গড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যৰ প্ৰায় 90% এলেকা বুৰ গৈছে বানত।
গণকে আদি করে সকলো বন্য জন্তুয়ে আশ্রয় লৈছে ওখ স্থানত। আগবাস জাগিরোদর পর আমার সাংবাদিক অজয় পালর এক রিপোর্ট। হয়, দৈনিক হুড়া হুড়ে বৃদ্ধি পাইছে রাজ্যের বান পরিস্থিতি, আর দেখা গেছে যে ব্রহ্মপুত্র জলবিস্ত ফেনে ফুটুকারে উপন্দি উঠিছে, আর যখন নই উপনৈসমূহ আছে সেই নই উপনৈসমূহ ইতিমধ্যে বাঢ়নি পানির কবলত পড়েছে, আর সেই নই উপনৈসমূহর যে বাঢ়নি পানি, সেই বাঢ়নি পানি ইতিমধ্যে ন ন অঞ্চল প্লাবিত করেছে। মই বর্তমান উপস্থিত আছো জাগীর সমষ্টিত, আর জাগীর সমষ্টির এই পথছোয়া হয়েছে জারগাঁও আর পবিতরা সংযোগী পথ, আর এই পথছোয়ার উপর দিয়ে এটা হুড়া হুড়ে পানি বাগরিছে, আর যোগাযোগ প্রায় বিচ্ছিন্ন হয়ে পড়েছে। দুই এখন যানবাহন যদিও যাবলৈ চেষ্টা করেছে, কিন্তু বিভিন্ন সমস্যার সম্মুখীন হয়েছে। ইতিমধ্যে কেবাটাও দুর্ঘটনা সংঘটিত হয়েছে এই পথছোয়াত, কেন এই পথছোয়ার এতিয়া একাধুলকে পানি বাগরিছে, আর হুড়া হুড়ে এই পানি বৃদ্ধি পাইছে, দৈনিক বৃদ্ধি পাইছে। এগারী ব্যক্তি আছে আমার সত্যি স্থানীয় ব্যক্তি, আমি তখন কিছু কথা জানি বিচারিম। দাদা, কেন বান পরিস্থিতি আজি ইয়াত? বান পরিস্থিতি বর্তমান উচনি আছে, পানি ফেনি টুকা বাইরে আছে, এতিয়ালৈকে বিপরীত সীমার ওপরতে গিয়ে আছে আমার এতিয়া বর্তমানে। অহা যাওয়া বানপানী যে ইয়াতকে অল্প উপরতে হয়ে গেছে। এনে ইয়াত প্রায় সংখ্যক ঘরবিল পানিত বুড় গেছে, পানি ডুব গেল প্রায়বিল, আপনাদের চাই লোক ইয়াত সববিল বুড় গেল, পানি তৈর গেল। এটা কি কয় এই কি কিহর পানি, এইখানে কিহর পানি আর কেতিয়ার বাড়িছে এনে ধরনের? এইটো আজি ধরক এক সপ্তাহ মান হলে ইয়ার আগের পর বাড়ি আছে। এটা মানুষখিন এই মানুষখিন এটা যার ঘর পানি সোমাইছে কত আশ্রয় লোক? আমি আশ্রয় লোক তো রাস্তা তো আছে কিছু, আর কিছু উক উক জায়গা আছে, এইবিল ঠিক আছে, মানুষবিল আছে গুটকাই। আর দেখা গেছে এনে ধরনের কেবাখনো যানবাহন এই পথে এটা বর্তমান আহিবলে চেষ্টা করছে, কিন্তু তথাপি যথেষ্ট সমস্যার সম্মুখীন হয়েছে, যেহেতু একাধুলকে পানি বাগরিছে এই পথছোয়াত। আর এই পথছোয়া হয়েছে জাগীর সমষ্টির জারগাঁও আর পবিতর অভয়ারণ্য সংযোগী পথ, আর এই পথছোয়াত এটা দেখা গেছে এনে ধরনের বানে প্লাবিত করেছে। আর ইতিমধ্যে মায়ং রাজচক্রের অন্তর্গত প্রায় অর্ধ শতাধিক গাঁও ইতিমধ্যে বানত প্লাবিত হয়েছে, আর এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে, যেহেতু হুড়া হুড়ে বাড়িছে নিশার ভিতরতে বিভিন্ন সংখ্যক লোকর ঘর একাঠু বা এবুকুলকে বানপানী হয়েছে, আর যার বাবে বিভিন্ন সমস্যার সম্মুখীন হয়েছে জাগীর সমষ্টির এই লোক সকল। আর ইফালে দক্ষিণ কামরূপর সুন্তলিতো বানর তাণ্ডব, বানত বুড় গেছে সুন্তলির অর্ধ শতাধিক গাঁও, হাহাকার পরিস্থিতি সুন্তলির শ শ জলবন্দী পরিয়ালর, গরু ছাগলীর সহ একেলগে সহাবস্থান করেছে বানাক্রান্ত রাইজে, অস্বাস্থ্যকর পরিবেশের মাজত রন্ধা বড়া করবলিয়া হয়েছে বন্যার তয়। এসপ্তাহে মুকলি আকাশের তলত কণ কণ শিশুসহ উজাগরি নিশা পার করেছে বানপীড়িত রাইজে। ইফালে অনাময়ের ব্যবস্থা নথকার ফলত জমর যাতনা ভুগিবলিয়া হয়েছে বানাক্রান্ত রাইজে। ইমান পিছতো সরকার তথা প্রশাসনে বানপীড়িত রাইজর বাবে কোনো বিশেষ ব্যবস্থা গ্রহণ নকরার অভিযোগ উত্থাপিত হয়েছে। বানপানী প্রত্যেক ঘরতেই উপজি পড়েছে, প্রত্যেক ঘরের মানবর ঘর থাকিব পারা নাই, মথরিত আহি আশ্রয় লবলগা হয়েছে। এই কারণে আশ্রয় লবলগা হয়েছে, আপনাদের নিশ্চয় গম পাইছে আমার অসমের পরিস্থিতি কেনেকুৱা ভয়াবহ। গতি আপনাদের চ্যানেলের জড়িয়ে এইটো অনুরোধ করি যে বানপানী সমস্যাটা রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা করব লাগে। তারপরও মথরিত যাক দরিদ্র মানুষে বসবাস করে আছে অস্থায়ীভাবে, আমার প্রশাসন নাই বা সরকার সরকারের ফলের ত্রিফল মানুষের কারণে ত্রিফলের যোগান ধরব লাগে। করোনা আতঙ্ক আর লকডাউনের মাজতে মহানগরীত বন্যহস্তির মুক্ত বিচরণ, মহানগরীর হাটগাঁওত বন্যহস্তির মুক্ত বিচরণ, হাটগাঁওস্থিত সেনা শিবিরের মূল প্রবেশদ্বারের সম্মুখত বিচরণ করে এটা হাতিয়ে। খাদ্যর সন্ধানত আমসাং অভয়ারণ্যের জন অরণ্যলে নামি আহিছিল এই বন্যহস্তিটো। হাতির মুক্ত বিচরণত আতঙ্কিত হয়ে উঠে অঞ্চলবাসী, অবশেষত বন বিভাগের একটা দল উপস্থিত হয়ে কেবা ঘণ্টা ধরে চলা প্রচেষ্টার অন্তত হাতিটো পুনের আমসাং অভয়ারণ্যলে খেদি পঠিয়াবলে সক্ষম হয়। আমসাং অভয়ারণ্যের খাদ্যর সন্ধানত জনাঞ্চললে উলাই অহা একটা প্রকাণ্ড বন্যহস্তি, আর এই হাতিটুক মহানগরীর হাটগাঁও তীব্র আতঙ্ক বিরাজ করে মুকলি বিচরণ জনাঞ্চল। এনেদরে প্রায়ে আমসাং অভয়ারণ্যের উলাই আহি বন্যহস্তিয়ে সন্ত্রাস চলায়। আজি পুনের এনে ঘটনা সংঘটিত হল, অবশ্যই বন বিভাগের লোকের তৎপরতাত
বহু ঘণ্টা ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত হাতীটো পুনৰ আমচাং অভয়াৰণ্যলৈ খেদি পঠিয়াবলৈ সক্ষম হয়। অৱশ্যে হাতীটোৱে কোনো ধৰণৰ উপদ্ৰৱ কৰা নাই, কোনো ধৰণৰ সন্ত্ৰাস চলোৱা নাই। দুধনৈত করোনা যোদ্ধাক সম্বর্ধনা। দুধনৈ আরক্ষী আর সাংবাদিকক সম্বর্ধনা জানালে কোভিড নাইন্টিন ইউথ হেল্প গ্রুপে। স্বাস্থ্য বিভাগ আর প্রশাসনের সকল নীতি নিয়মের মাজেরে দুধনৈ আরক্ষী থানা চৌহদত অনুষ্ঠিত হয় সম্বর্ধনা অনুষ্ঠান। থানার ভারপ্রাপ্ত আরক্ষী বিষয়া মুকুট কাকতি সহ আন আরক্ষী বিষয়া কর্মচারী কনিষ্টবল আদিকে ধরে আরক্ষী লোকসকলের লগতে দুধনৈ প্রেস ক্লাবর সাংবাদিকসকলক জানানো হয় সম্বর্ধনা। দুর্নৈত যি সময়ত করোনা গোটেই দেশত পৰা আৰম্ভ কৰি গোটেই পৃথিৱীখনক জৰ্জৰিত কৰি আছিল, সেই সময়ত আমাৰ দুর্নৈ অঞ্চলৰ সাংবাদিক বন্ধুসকলে তথা আমাৰ দুর্নৈৰ মুকুট কাকতি ছাৰ তথা বিষয়া কৰ্মচাৰী প্ৰত্যেকজন পুলিচ বিষয়া কৰ্মচাৰী সন্মুখৰ পৰা যুঁজ দি আছিলে। কিন্তু আমি ঘৰত আছিলোঁ, ঘৰত বা বাতৰিবোৰ পাই আছিলোঁ, লগতে এই ছাৰহঁতে সন্মুখৰ পৰা ৰাজপথত বিভিন্ন ধৰণে আমাক সুৰক্ষা দি আছিলে। গতিকে আমি ভাবোঁ যে আমাৰ প্ৰত্যেকৰে নৈতিক দায়িত্ব যে এই ছাৰসকলক আমি যিকোনো মুহূৰ্তত তথা সাংবাদিক বন্ধুসকলক যিকোনো পৰ্যায়ত আমি সহায় কৰিব লাগে এই সময়ত। গতিকে তার বাইরে বেলেগ গত্যন্তর নাই। আর এই কব খুঁজো যে গোটেই তথা পৃথিবীর সমগ্র সাংবাদিক বন্ধুসকল তথা পুলিশ বিষয়া কর্মচারী সকল আপনার শত শত কোটি প্রণাম। আপনার ভালকে থাকক আর খুব সাবধানে চলক, আর যেক পারে করোনার এই যেধরণে পরিয়ালের পর আঁতরত থাকি যুঁজ দি আছে, এই যুঁজ আগলে চলাই থাকক। আর আমি আশা করো কেদিনমান পাছত এই যুঁজের পর বানৰ কবলত পৰি মানস ৰাষ্ট্ৰীয় উদ্যানত হৰিণৰ মৃত্যু। বাক্সাত ৰূপহী নৈত উটি আহিছিল মানসত মৃত্যু হোৱা এটা প্ৰকাণ্ড হৰিণ। বাক্সা আৰু বৰপেটাৰ সীমান্তৱৰ্তী পাণপাৰাত উদ্ধাৰ হৈছে মৃত হৰিণ। ৰাইজৰ সহযোগত আৰক্ষীয়ে মৃত হৰিণটোক উদ্ধাৰ কৰি চমজাই দিয়ে ভূঞাপাৰা ৰেঞ্জৰ বিষয়ববীয়া। মানস ৰাষ্ট্ৰীয় উদ্যানত হৰিণৰ মৃত্যু। বাক্সাত ৰূপহী নৈত উটি আহিল মানসত মৃত্যু হোৱা এটা প্ৰকাণ্ড হৰিণ। বাক্সা আৰু বৰপেটাৰ সীমান্তবর্তী পানপাড়ত উদ্ধার হয় মৃত হরিণ। বানপানীত আমার রূপহী নদী আমার মানসর পর গেছে, বই গেছে। এই রূপহী নদীত উটুয়াই মানে এটা মৃত হরিণ রূপহী ওসরতে পানপাড়া গাঁত মানে রাইজে দেখা পালে। জায়গাত লগি গেলো, স্পটত লগি গেলো, যাইখানে দেখা পালো সঁচাকে এটা সম্বল পশু হয়। গোয়ালপাৰাত ভয়াবহ রূপ ধারণ করেছে বানে। ব্রহ্মপুত্রের বাঢ়নি পানীয় জেলাখনের কলিতাপাড়া, ভাতিপাড়া, নতুন বস্তি, বনিয়াপাড়া প্লাবিত করেছে। শ পরিয়ালের বাসগৃহ বর্তমান পানির তলত, ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে বানাক্রান্ত লোকসকলের মাজত। আর গোয়ালপাড়ার এই বান পরিস্থিতি সন্দর্ভত আমার সাংবাদিক রিঙ্কু দাসর এক রিপোর্ট আগবাই বিদায় লছ বাতরিপাড়া। নমস্কার। গোয়ালপাড়াত বানপানী এক ভয়ঙ্কর রূপ ধারণ করেছে। আর দেখা হয়েছে যে গোয়ালপাড়া শহর যে কলিতাপাড়া, নতুন বস্তি, ভাটিপাড়া আদি বিভিন্ন অঞ্চল ইতিমধ্যে ন অঞ্চল এই বানৰ কবলত পৰাৰ ফলত ইতিমধ্যে তেওঁলোকে নিজৰ ঘৰ বাৰী এৰি পেলাই ইতিমধ্যে অসস্থান বিচাৰি পেলাই ইতিমধ্যে তেওঁলোকে থাকিব লগা হৈছে। আমি নিউজ এইটিন অসম ধৰক আমি দৃশ্য দেখুৱাম, তেওঁলোকে নিজৰ ঘৰখন ইতিমধ্যে যি পানীৰ তলত ইতিমধ্যে গৈছে, আৰু যি পানীৰ সোঁত ইতিমধ্যে তেওঁলোকৰ যি মুধাচৰৰে ইতিমধ্যে যি পানী যোৱা পৰিলক্ষিত হৈছে। আমি নিউজ এইটিন অসম ধৰক আমি দৃশ্য দেখুৱাই আছোঁ, গোৱালপাৰা চহৰৰ মাজমজিয়াৰ পৰা দেখুৱাই আছে। ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যি গোৱালপাৰা চহৰত যি বানপানীয়ে, বানপানীৰ ফলত প্ৰায় গোৱালপাৰা চহৰৰ বহু অঞ্চল ইতিমধ্যে পানী বানপানী প্লাবিত হওয়ার ফলত ইতিমধ্যে নিজের ঘরখন এড়ি পেলায় ইতিমধ্যে অসু স্থানলে ঢাপনি মেরেছে যে বানাক্রান্ত লোকসল। কিন্তু সরকারের ফলেরপরা কিন্তু সাহায্য প্রদান করবেন, কোনো সাহায্য প্রদান নকরা বলে ইতিমধ্যে ইয়ার স্থানীয় বানাক্রান্ত লোকসকলে আমাকে ইতিমধ্যে জানিব দিছে। আমি দেখুৱাই আছো তেওঁলোকে ইতিমধ্যে অসু স্থান বিচাৰি পেলাই তেওঁলোকে এই প্লাষ্টিকেৰে ইতিমধ্যে জুপুৰি বনাই পেলাই ইতিমধ্যে এই মথাউৰিৰ কাষত ইতিমধ্যে তেওঁলোকে বসবাস কৰি আছে। কিছু ইয়াত বানাকান্ত লগ আছে, তেওঁলোকে পোনে পোনে জানিব বিচাৰিম দাদা কেনেকুৱা পানী কেনেকুৱা আছে, কেতিয়াৰ পৰা পানী হৈছে? পানীয়ে মোটামুটি বহুত পানী হৈ গৈছে, ঘৰ বাৰী ডুবি গৈছে, মানুহবিলাক অসুবিধা হৈ আছে। হা, কোনো খাদ্য নাই চৰকাৰৰ পৰা, কোনো কিছু নাই, কেৰম তিৰফালে ফাৰা ফুৰা তিৰফাল লৈ অনা আছে, বহুত অসুবিধাত আছে। পানী কেতিয়া বাঢ়ি আছে? বাঢ়ি আছে, পানী পুৰা বাঢ়ি আছে। এরকম পানি বাড়ি থাকলে পারে আজির ভিতরে যদি পানি বাড়ে ঘর বাড়ি সব চলাই যাবো একবারে। কি মানুষ আছে আপনার ইয়াতে? এতে মানুষ কমসে কম 5,000-এর প্রতি মানুষ আছে। কিন্তু সরকার ফল পর কোন আইছিল নাই খবর লব? খবর লব একজন আইছিল, কালি আইছিল, আহি না চলে গেছে। আঙ্কেল